Hello everyone, সকলকে স্বাগতম জানাইছো। আজি মই এই চেনেলটোৰ যোগেদি নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীয়ে কেনেকৈ SEBA Spoken English App টো ইনষ্টল আৰু ৰেজিষ্ট্ৰেচন কৰিব পাৰিব এই বিষয়ে আলোচনা কৰি এই ভিডিওটো আগবঢ়াইছো। আশা কৰোঁ সকলোৰে উপকৃত হ'ব। এতিয়া ছাত্ৰ-ছাত্ৰীসকলে SEBA Spoken English App টো ইনষ্টল কৰিবলৈ হ'লে প্লে ষ্টৰত যাব লাগিব। প্লে ষ্টৰত গৈ SEBA Spoken English সার্চ কৰিব লাগিব। ইয়াত SEBA Spoken English আসাম এই এপটো ইনষ্টল কৰিব লাগিব। ইনষ্টল কৰাৰ পাছত এই ওপেন বুটামটোত ক্লিক কৰিব লাগিব। ওপেন বুটামটো ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইন্টাৰফেস খুলি আহিব। ইয়াত অসমীয়া, বাংলা, বড়ো, ইংলিশ এই চাৰিটা অপশন থাকিব। স্কুলটো যদি অসমীয়া মাধ্যমৰ হয় তেতিয়াহ'লে অসমীয়াত ক্লিক কৰিব লাগিব। অসমীয়াত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইন্টাৰফেস খুলি আহিব। ইয়াত দুটা অপশন থাকিব। তলৰ যেটো অপশন ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইন্টাৰফেস খুলি আহিব। ইয়াত এন্টাৰ ইউৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াত ৰেজিষ্ট্ৰেচন নাম্বাৰটো ভৰাব লাগিব। আৰু তলত আছে এন্টাৰ ইউৰ বাৰ্থ ডেট ইয়াত তলত ডেট অফ বাৰ্থটো দিব লাগিব। তাৰ পাছত সাইন ইন কৰিব লাগিব। তাৰ পাছত ডেট অফ বাৰ্থটো ভৰাব। সাইন ইন বুটামটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইন্টাৰফেস খুলি আহিব। ইয়াত নিউ পাসওয়ার্ড দিব লাগিব। তাৰ পাছত কনফার্ম নিউ পাসওয়ার্ড ইয়াত ওপৰত যেটো দিব সেম তলতো পাসওয়ার্ড হেইটোই দিব। তাৰ পাছত আপডেট পাসওয়ার্ড ইয়াত ক্লিক কৰিব। আপডেট পাসওয়ার্ড বুটামটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইন্টাৰফেস খুলি আহিব। ইয়াত বহুতো সিম্বল থাকিব। যিকোনো এটা সিলেক্ট কৰিব লাগিব। কন্টিনিউ বুটামটোত ক্লিক কৰিব লাগিব। কন্টিনিউ বুটামটোত ক্লিক কৰাৰ পাছত এনেকুৱা এটা ইন্টাৰফেস খুলি আহিব। ইয়াত কন্টিনিউ বুটামটোত ক্লিক কৰিব লাগিব। তাৰ পাছত ইয়াত ক্লিক কৰিব লাগিব। ডাউনলোডিং ডাটা দেখুৱাব। থ্যাংক ইউ।